আছিল বহুত আৰু নালাগিবও নে কিয়, ঘৰ যে গৈ আছিলোঁ। গতিকে আহক ফূৰ্তিটো আনন্দ লওঁগৈ। গতিকে এয়াই আছিল আৰু আজিৰ ভিডিঅ'টো অকণমান বেলেগ ধৰণে এডিট কৰিব চালোঁ। আশা কৰিছোঁ আপোনালোকে ভাল পালে, আৰু যদিহে ভাল পালে ভিডিঅ'টো লাইক ছাবস্ক্রাইব কৰি যাব। আকৌ এবাৰ পুনৰ লগ পাম বেলেগ এটা ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই।